আছে খানাটো ভাল হৈছে ন অক লাষ্ট কৈছে মই এনে একো নাই তো এনেকে আমি মানে খানাৰ ওপৰত আহি গলো হাই হেল্ল' নমস্কাৰ ৱেলকাম বেক টু মাই ইউটিউব চেনেল আৰু আজি আহিছিলোঁ আমগুৰি মহাবিদ্যালয় আৰু আজি প্ৰগ্ৰেম এটা আছে অনুষ্ঠানটা প্ৰাক্তন ছাত্ৰ সমাৰোহ পাতিছে তেওঁলোকে চ' আজি আহিলোঁ ইনভাইট কৰিলে আৰু মোৰ লগত আহিছে আমাৰ এইফালে কৃষ্ণ আৰু লগত আহিছে আৰু এজন বন্ধু চ' আমি তিনিজন আহি পালোহিয়ে আপোনালোকে দেখিছে আমগুৰি মহাবিদ্যালয় আমি এতিয়া ভিতৰলৈ সোমাই যাম আৰু ভিতৰত আজি কি কি কাৰ্যসূচী হয় কি হয় গোটেইখিনি দেখাম তো আপোনালোকে ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব সেইটো আহিছে ঋতুপন চ' আমি একদম লগ পাম দেই আপোনালোকক আগত আপোনালোকে দেখিছে এখন প্ৰাক্তন ছাত্ৰ ছাত্ৰী সমাৰোহ তো গৈ আছোঁ ভিতৰত কিনো পৰিৱেশ হয় কি হয় আজি গোটেইখিনি দেখাম তো ভিডিঅ'টো একদম আগলৈকে চাই থাকিব দেই গাইজ তো বলক আজি আমি দেৰি নকৰি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ গাইজ এতিয়া আমি যাম আৰু এইফালে ষ্টেজৰ ফালে আৰু এইফালে দেখাই দিছোঁ আমাৰ একদম সৈন্য বাহিনী এইফালে আমাৰ পিংকুদা অঁ পিংকুদা এইফালে চাই দিওঁ অঁ বঢ়িয়া এইফালে আমাৰ মিণ্টুদা এইফালে আছে আমাৰ কৃষ্ণদা আহি আছোঁ দেই গাইজ একদম এইফালে সৈন্য বাহিনী ইনষ্ট্ৰুমেণ্ট লৈ আমি গৈ আছোঁ এতিয়া ষ্টেজৰ অভিমুখে তো আপোনালোকে ভিডিঅ'টো আগলৈকে চাই থাকিব শেষলৈকে একদম ইণ্টাৰেষ্টিং হ'ব আজি প্ৰগ্ৰেম হ'ব এই মজা লাগিব গাইজ এতিয়া আহি আছোঁ গাই ছচিয়লজি ডিপাৰ্টমেণ্টত ঐ কেনেকুৱা ভাল ন এই ইউটিউবত ব্লগিং কৰি আছোঁ দেই ঐ কেনেকুৱা ভাল চ' আহিছোঁ এইফালে এই বহি আছে দেখিছে অ'কে গাইজ চ' ফাইনেলি এতিয়া খাবলৈ লৈছোঁ চাহ এইফালে আমাৰ মনোৰঞ্জন আছে এইফালে গোটেইকেইটা ব্ৰো আছে ঐ কৃষ্ণ চাহ খাবি নেকি গীতটা গোটেই পৰা আহিছে তো একদম ধামাকা হ'ব গাইজ গোটেইকেইটা আহিছে আমাৰ একদম পাটনাৰকেইটা আজি তো দেখাই দিছোঁ এইফালে আমাৰ কৃষ্ণমণি মেইন গৈ আছে আগত চাই থাকিব দেই গাইজ একদম আগলৈকে ভিডিঅ'টো চাই থাকিব এইফালে দেখিছে আপোনালোকে একদম সমগ্ৰ পৰিৱেশ দেখাই দিছোঁ চাৰিওফালে এইফালে দেখিছে আৰু মোৰ বন্ধু দুজন আহিছে মন পৰশ বৰ্ণিল সিহঁতকো অকণমান চিনাকি কৰাই দিওঁ আপোনালোকৰ লগত ন তেতিয়া ভাল লাগিব এইফালে আমাৰ বৰ্ণিল আহিছে বৰ্ণিল পালাহি ব্লগ হৈ আছে কি ক'বা পুৰা এক্সাইটেড নে এক্সাইটেড পুৰা এক্সাইটেড অঁ মই কলেজলৈ আহিছোঁ অঁ ভাল লাগিছে আজি অঁ আজি দুটামান গান গাম বুলি আহিছোঁ অঁ এই মজা এইফালে আমাৰ কৃষ্ণ মালাকাৰ আৰু এইফালে আমাৰ মন ঐ মন দা কেনেকুৱা ভাল লাগিছে ভাল লওঁ গুৱাহাটীৰ পৰা কেতিয়া আহিলে গুৱাহাটীৰ পৰা কেতিয়া আহিলে এই মজা মজা আহক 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 স্বাগতম জনাইছোঁ আপোনাক কামগুৰি কলেজত চ' গাইজ আমি এতিয়া আহি আছোঁ একদম পূৰা ধামাকা হ'ব আজি প্ৰগ্ৰেম একদম খালিব লাগিব ত' একদম ভিডিঅ'টো শেষলৈকে চাই থাকিব দেই গাইজ এতিয়া আমি আহি আছোঁ ভিতৰৰ ফালে অলপ দেখাই আছোঁ দেই গোটেইখিনি পৰিৱেশ সেইফালে দেখিছে দেখিছে সেইটো আমাৰ অভিষেক আহিছে ভাইটি ঐ কেনেকুৱা পুৰা ফটো মাৰি আছা ন গাইজ এতিয়া মানে আমি উপস্থিত হ'লোঁ মানে কম্পিউটাৰ ছায়েন্সৰ অফিচত দেখিছে আপোনালোকে আমাৰ মন পৰশ আমাৰ ছাৰহঁত আছে বোলে আমাৰ ছাৰহঁত বহি আছে ছাৰ কেনেকুৱা লাগিছে আজি মানে অঁ কিবা এটা কৈ দিয়ক আমাৰ দৰ্শকসকলক অনুভৱটো কওক আজি কেনেকুৱা লাগিছে ভাল লাগিছে পুৰণা ল'ৰা ছোৱালীখিনি পাইছোঁ হয়
আৰিফুলো আছে আমাৰ আৰিফুলো আছে আৰিফুলো আছে স্যার মন কই দিয়া কেনে লাগিছে আজি বহুত দিনৰ পিছত কলেজত আহি উপস্থিত হলা হে ভাল লাগিছে হয় ধন্যবাদ ধন্যবাদ সো আমি এটা তালে যাম আপোনালোকক পৰৱৰ্তী দৃশ্যখনি দেখাম আৰু গীতে মাতে নাচে আজি আমি প্ৰাক্তন ছাত্ৰ ছাত্ৰীসকল আমি আজি উপস্থিত হ'লোহি আগৰ কলেজত খুব ভাল লাগিছে একদম এটা ধুনীয়া পৰিৱেশ তো আপোনালোকে ভিডিঅটো আগলৈকে চাই থাকিব Hey, Ram. Sir. Hey, bhal bhal no. Pura dhamaka choli ase guys. Ami etia mane khana tu khabole aisu. Khana tu khabole apnalok dekham. To apnalok ekta video tu agol lage sai dibo. To bolok ami ekdom dare arge jao. এই জনি আমাৰ ভন্টি দে পল্লবী আৰু তাই লগৰ কিজনে খাই আছে কেনেকুৱা আছে অ টেষ্টি হৈছে নাই খানাটো টেষ্টি হৈছে নাই আৰে ভাই দাদা খাই আছে কেনেকুৱা আছে খানাটো ভাল লাগিছে ন এ মজা এ বঢ়িয়া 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 আৰু এইফালেও খাই আছে সিহঁতি সৈন্য বাহিনী বহি আছে গোটেই সোপা আমাৰ আজি মন দা একদম পুৰা এক্সাইটেড তো আপোনালোকে একদম ভিডিঅটো মুখলৈকে চাই থাকিব অন বল্লা কিবা এটা কৈ দিয়ক ভাত খাই ভাল লাগিছে গাহৰি পুৰা আৰু তোমাৰ ব্ৰইলাৰ মাৰি দিছে বজা লাগিছে আৰু এইফালে আছে আমাৰ দৰ্শক এইফালে আমাৰ বৰ্ণিল আছে খাই আছে পেচাটো ফুৰা নিকা খাইছে আৰু এইফালে আমাৰ মন্দা মন্দা একদম পুৰা ডবাই ডবাই খাইছে তো ফাইনেলি আমাৰ খানা খোৱা বোৱা হৈ গ'ল আৰু এতিয়া আমি যাম প্ৰগ্ৰেম কৰিবলৈ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক তো ব'লক একদম ডাইৰেক্ট আপোনালোকক প্ৰগ্ৰেমৰ জেগাত লগ পাই আছোঁ এইফালে একদম ভণ্টি এটা নাচি আছে মজা লাগিছে গাইজ একদম চাই থাকক এইফালে চব চব পৰিৱেশ দেখাই আছো Hey!